নমস্কার আমি এতিয়া ফুরি ফুরি আহি আহি এতিয়া পাই গলোহি চেরাপুঞ্জির গার্ডেন অফ কেভত ইয়াতে আছে 12টা স্পট একেলগতে গতিকে আমি সাম কি কি আছে আর লগতে আপনালোককো দেখাই থাকিম আপনালকে ভিডিওটো শেষলৈকে চাই থাকিব তেতিয়া হলে আর প্রথমে টিকেট লৈ লওঁ রব টিকেট কাউন্টার টিকেট লব লাগিব তার পিছতে সোমাব পাৰিম এই ইয়াতে আছে 12টা স্পট একেলগতে ইয়া 12টা জায়গা আমি ফুরিব লাগিব এতিয়া আমি 12টা জায়গা ফুরিবলৈ যাম শব্দটো শুনিছানে শব্দটো শুনিছানে এই ওয়াটার বিলাক ওয়াটারফলৰ শব্দ শুনিছা হৰ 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 এজনৰ এশকে এজনৰ এশকে লৈ আছে পাৰ্কিং লগাই 540 টকা পাৰ্কিং 40 টকা হয়নে বলা বলা এইফালেদি বলক তেতিয়াহ'লে আমি সোমাই যাওঁ ভিতৰত কি কি আছে চাম প্ৰত্যেক স্পটতে একোগৰাকীকে গাইড থাকে ক'ৰবাত ফিমেল গাইড ক'ৰবাত মেল গাইড আৰু তেওঁলোকে আমাক মানে কৈ দিয়ে কোনফালে যাব লাগে ইয়াতো এগৰাকী আছিলে সেয়া আৰু এতিয়া খোজকাঢ়ি গৈ থাকক আৰু যিমান মানে এগৰাকী চাওক ইমান ধুনীয়া দেখিবলৈ এগৰাকী আৰু আমি মানে খোজকঢ়াৰ বাহিৰে বেলেগ উপায় নাই খলা বমা ওখ চাপৰ গতিকে চেণ্ডেলযোৰ আৰামদায়ক নিপিন্ধিলে বৰ দিগদাৰ জোতা পিন্ধাখিনিৰ কাৰণে ভাল হৈছে আজি মই হাৱাই চেণ্ডেল লগাই ল'লোঁ দেই ৰং ওপৰলৈ মূৰটো নিদিবা দেই মূৰটো ওপৰলৈ নিদিবা এইটো দেখিছা নাই এইটো কেভত এতিয়া সোমাই গৈছোঁ শিলৰ পৰা পূৰা পানী পৰি আছে একদম ঘলা বমা তলখন দেখিছেনে কিমান পানী হৈ আছে আৰু মাজে মাজে আন্ধাৰ মাজে মাজে পোহৰ এনেদৰে আমি গৈ আছোঁ চাৰিওফালে শিলেই শিল ওপৰ তল চাৰিওফালে আৰু সৰ সৰকৈ পানী আহি আছে পূৰা পানীৰ শব্দ ঠাণ্ডা লাগি গৈছেগৈ একদম পূৰা পানী আহি আছে দেখিছেনে সৰ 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 শব্দ শুনিছেনে আৰু শিলৰ তলে তলে আহি আহি এতিয়া পাই গ'লোহি আৰু এটা ৱাটাৰফল ইমান পানী পৰিছে চাওক ইমান শব্দ হৈছে পানীৰ এনেকুৱা দেখিছেনে ধোৱা কোৱা এতিয়া আৰু এটা গুহা পাই গ'লোঁ এইটো চাওক এতিয়া এই গুহাটোৰ ভিতৰলৈ সোমাম আৰু তাত কেনেকুৱা ভিতৰত আপোনালোকক দেখুৱাব পাৰিম ব'লক সোমাই যাওঁ এতিয়া গুহাটোৰ ভিতৰলৈ এইফালেদি একদম লাহে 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 বলক বলক একদম কিয় মাক কৰি
এয়া দেখিছে না আমি চাপৰি চাপৰি যাবলগীয়া হৈছে ঠায়ে ঠায়ে অখল আৰু ঠায়ে ঠায়ে চাপৰ আৰু এইটো কাৰণে এইবিলাক আমি চাপৰি চাপৰি এফালে এতিয়া গৈ আছো গোটেইখিনি মানুহ আমাৰ ল'ৰা ছোৱালীকেইটাই বৰ ভাল পাইছে একদম ক'ব নোৱাৰা হৈ গৈছে গুহাৰ ভিতৰত সোমাই আছে সিহঁতে আৰু পূৰা বৰষুণৰ নিচিনাকৈ এয়া দেখিছেনে পানী পৰি আছে টুক টুককৈ দেখিছেনে ধৰিব পাৰিছে আপোনালোকে এয়া খুব ভাল পাইছে সিহঁতে কিমান যে কোহাল কৰিছে কিমান চৰিছে ভিতৰত সোমাই তেনেকে ল'ৰা ছোৱালীকেইটাই দেই খুব ভাল পাইছে সিহঁতে এইফালেদি আমি এতিয়া ওলাই গৈ আছো এয়া ওলাই যাম ইফালে নে এতিয়া চিৰিয়েদি উঠিব লাগিব গুহাত সোমাই সোমাই আহি আহি এতিয়া আমি চিৰি বগাই ওপৰলৈ উঠি যাম এইফালেদি চিৰি এই তললৈ চাপৰি যাওঁ পাঁচ নম্বৰ স্পটত যাম এতিয়া আমি কোনে কৈছে কি বুলি কৈছে তই একদম বহি থাকিলে কেনেকে হ'ব আকৌ ইমান দূৰৰ পৰা চাবলৈ আহিছো আমি চব চাই পঠাব লাগিব এতিয়া আমি পাঁচ নম্বৰ স্পট চালোঁ স্পটত যাম এতিয়া এইটো ইয়াত এনেকৈ কাৰচিন দি দি লিখা থাকে এফালে গৈ আছোঁ এফালে যাম এতিয়া এইটো ৰাস্তাত আগত আমাক
เดี๋ยวตอดลงให้หน่อยআৰু এইজন এজন মেল গাইড আমাৰ বিজুয়ে বন্ধু পাতিছে লগতে ফটো মাৰিছে হি হিকাই দিছে কেনেকে ফটো মাৰিব লাগে সব এয়া ফটো কপি মাৰি আমি আকৌ যাওঁ ফালে এতিয়া মন গৈছে নেকি যা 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 মই আৰু যা এসে মন গলা আইবি মন গলা হবি কিন্তু কৈ দিছো লাহলা যাব রে ইচ্ছা আছে ইচ্ছা আছে লাহলা নাই না তাই কোনে শান্তি নাপায় য'তে পানী দেখে ত'তে ল'ৰা ছোৱালীবোৰ লৰ মাৰে ল'ৰা ছোৱালীবোৰ বুলি নহয় বাৰু ডাঙৰ মানুহো যায় এই গোটেইগাল আকৌ এতিয়া উঠি আহিছে ফটো চটো মাৰিলে অলপমান দেৰি সেইটো কাৰণে একদম পানীত মানে জোতা পিন্ধি গ'লেও খোলা মেলা কৰি থাকিব লাগে যে মানে পানীত পিন্ধিব পৰা প্লাষ্টিকৰ চেণ্ডেল বা হাই চেণ্ডেল পিন্ধি যোৱাই ভাল দেই খোলা মেলা কৰি থাকিব লাগে ইমান পানী পৰি আছে ন এনেকুৱা শব্দ পানী হৰ হৰকৈ শব্দ হৈ থাকে বৰ ধুনীয়া লাগিছে দেই ৱাটাৰফলবিলাক আমি আমি নগ'লো এফালে আমি ইয়াতে বাৰু আহা তোমালোক নোযোৱা আৰু যাগে যা যা আমি এফা যাওঁ আরে বহি থাকে হেঁটে নারে নারাকিটা পথাই দিয়া হয়েছে হেঁটে হারি গেছে হেঁটে হারি গেছে অ কি হল ঘুরিলি যে অ মন্দির এটা আছে মন্দির চালি না ধরি অ নগলিকে পাথরতে নে মন্দির অ বস বস এতিয়া তেলে এইটো হৈ গল আৰু নাইন টেনলে যাম এতিয়া ডাঙৰ ডাঙৰ ক্লাছ যাম এতিয়া এইট পাছ কৰিলে নহয় নাইন টেন পাছ কৰিলে হ'ব নাইন পাছ কৰিব লাগিব টেন পাছ কৰিব লাগিব ব'লা এইফালে দি গৈ থাকা না নাইন টেন হেয়া বিজু জেঠাই বিজু জেঠাই অৱস্থা হেয়া এয়া হেয়া পৰি গ'লগে বিজু জেঠাই পৰি গ'ল বিজু জেঠাই আৰু জেঠুৰ অৱস্থা বেয়া বোলা আগলে গৈ আছে নহয় এইটো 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 হেৰিয়ে তোৰ বাঁহৰ বেম্বো ব্ৰিজ আৰু তাৰপিছত মেডিচিনেল ৱাটাৰ আছে সেইফালেদি সেইফালেদি মানে মেডিচিনেল ৱাটাৰ আছে খাবও পাৰি বুলি কৈছে না বলা বলা হালিছে তা দিছে এখন দেখোন একো নহয় বলা এইটো বলা বলা হালিছে হালিছে ৰ ভয় লাগিছে তহঁতি হেৰি ল'লি নে হেৰি গিলাচ আনি বটল আনিছ বটল আনিছ বটল আনিছ এইটো মেডিচিনেল ৱাটাৰ হয় অঁ এইটো ল'ব লাগিছে পইচা পৰি আছে পইচা পৰি আছে নেকি
পয়সা দিব লাগিব নি এ ঠিক আছে নিশা নিশা চিন্তা হৈ গৈছে এ পয়সা দিব লাগিব আ খাই লোৱা খানা হ খাই দিয়া এ পানীখিনি যে দেখিছে এটো এটা হিলৰ ফুলাৰ মানে পৰা উলুৱা এটা পানীৰ অংকুৰ আৰু তাৰ মানে স্থানীয় বৃদ্ধ ব্যক্তিসকলে এই পানীখিনি তেওঁলোকে ব্যৱহাৰ কৰে খায় খোৱা পানী হিচাপে ব্যৱহাৰ কৰে আৰু তেওঁলোকৰ স্বাস্থ্য ভাল কৰি ৰখাৰ বাবে তেওঁলোকে এই পানীখিনিৰ নাম ওম দাৱাই ৰাখিছে মানে আমি আচলতে বতৰ চৰিহে আহিলোঁ গাড়ীতে আৰু আমি সেইটো কাৰণে পানী ভৰাই আনিব নোৱাৰিলোঁ পানীখিনি সঁচাকৈ বৰ মিঠা খাবলৈ আপোনালোক গ'লে বটল লৈ যাব পানী আনিব পাৰিব আমাক গাইডে কৈছিলে যদিও আমি কথাটো ইমান গুৰুত্ব নিদিলোঁ আৰু একোটা খাই যাওঁ পানী যোৱা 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 মূৰটো কেলে ঘূৰিছা মেডিচিনে লোৱা তাৰ খাই কৰি আমি এতিয়া উভতিছোঁ বেম্বো ব্ৰিজৰ ওপৰে ওপৰে এইখন বেম্বো ব্ৰিজ বলা না ওলাই যাম বলা আমি যিটো ৰাস্তাত আহিছিলো সেইটো ৰাস্তা এতিয়া এইটো আৰু ইয়াতে দুগৰাকী ফিমেল গাইড আছে তেওঁলোকৰ লগত চিনাকি হৈ যাওঁ বলক আমি এওঁলোকৰ লগত ভিডিঅ' এটা কৰি লৈ গৈছোঁ ৰেড ৰাণী বি সিং ঠিক হে বহুত আচ্ছা লাগা হৈ গ'লনে গাৰ্ডেন অফ কেপ চাই এতিয়া আমি ওলাই আহিলোঁ আৰু গাৰ্ডেন অফ কেপ চাই পেলাই আৰু এয়া হৈছে ডিম্পেপ ভেলী ইয়াত জিপিং কৰায় জিপিং কৰাই মানে এইডাল চক এইডাল দেখিছে চবতে এইটোৱে হৈছে ক্লাউডে ঢাকি ৰাখিছে কিন্তু এনেকৈ কৰি পেলাই সেইফালে ধৰিব পাৰিছেনে ৰ'ব দেই এইডাল সেই তাঁৰডালত মানে কি কৰে ইপাৰ সিপাৰ কৰাই দিয়ে যে বৰ সাহস লাগিব আমাৰ সাহস নাই দেই আমি নকৰিলোঁ এইয়া এইফালে ইয়াতে গোমধান পুৰি আছে বাইদেউ এজনীয়ে আমিও মই মানে মই গোমধান খাই ভালেই পাওঁ বহি পেলাই গোমধান খাই আছোঁ আৰু চাহ খাইছে এওঁলোকে গোমধান খালোঁ ইয়াতে এটা এটা গোমধানত 30 টকা লৈছে চাহ খালে এওঁলোকে আমি গোমধান খালোঁ ধৰিলে বল আহা নাযাওঁ গা তেতিয়াহ'লে মাইনাৰ জিপিং কৰাৰ বৰ আশা আছিলে বেচেৰা সেই কৰিবলৈ নেপালে এয়া বন্ধ আছে বোলে সেইটো কাৰণে উভতিছোঁ আমাৰ কিন্তু সাহস নাই আমিতো নোৱাৰোৱে কৰিবলৈ ইহঁতি কৰাটোকে চালোঁহেঁতেনে তথাপিতো ৰখিছিলোঁ আৰু উপায় নাই এতিয়া আমি গোমধান খালোঁ চাহ খালোঁ খাই কৰি এতিয়া যাবলৈ বুলি ওলাইছোঁ এতিয়া আমাৰ গোটেই গালে মিলি পূৰা বিহু নাচিছে চাব আপোনালোকক দেখুৱাম ইয়াতে ৰখি লৈছে আৰু নীল আকাশৰ ধুনীয়া বিহু গান এটা লগাই লৈছে গাড়ীত লগাই লৈ পূৰা গোটেই গালে নাচিবলৈ ৰেডি হৈছে এইয়া দেখিছে কি উকি অ' সিহঁতৰ মানে কেনেকুৱা উকি মাৰিছে ৰিচাৰ কি উকি কিন্তু গানটো আপোনালোকক মই বজাই দিব নোৱাৰিলোঁ শুনোৱাব নোৱাৰিলোঁ কাৰণ কপিৰাইটৰ ভয়ত মই গানটো মিউট কৰি দিলোঁ আপোনালোকে বিহুকে চাওক আৰু
আৰু সেরাপুঞ্জিত সচাকৈ আমার খুব ভাল লাগিলে ফুৰি মই ভিডিওবোৰ সৰু সৰুকৈ দি আছো একেলগে দিলে বহুত দীঘল হ'ব গতিকে আপোনালোকে ভিডিওবোৰ চাই কেনেকুৱা পাইছে কমেন্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল লাগিছে লাইক এটা নিশ্চয় কৰিব নতুনকৈ যিসকলে মোৰ ভিডিওবোৰ চাইছে তেওঁলোকে ছাবস্ক্রাইব নকৰাকৈ নাযাব আৰু আকৌ এটা নতুন ভিডিওৰ সৈতে মই আপোনালোকক বহুত সোনকালে লগ পাই আছো আমাক ভিডিওবোৰ এনেদৰে সম্পূৰ্ণৰূপে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ তেতিয়াহ'লে বিহুৰে আজিলৈ বাই বাই লৈছোঁ।